নমস্কাৰ প্ৰিয় শিক্ষক শিক্ষয়িত্ৰীসকল, আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি কোৰ্ছ 507ৰ পৰা লোৱা গৈছে। আজিৰ পাঠদান কাৰ্যসূচীৰ অন্তৰ্গত বিষয়টি হৈছে শিশুকেন্দ্ৰিক শিকন ব্যৱস্থা, ইয়াৰ ধাৰণাসমূহ, চাইল্ড চেণ্টাৰ্ড এপ্ৰ'চেছ এণ্ড ইটছ কনচেপ্ট। বৰ্তমান আধুনিক শিক্ষা ব্যৱস্থা প্ৰতিজন শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখি উপস্থাপন কৰা হয়। গতিকে আমি ক'ব পাৰোঁ যে শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাৰে বৰ্তমান শিকন পৰ্যায় গঢ় লৈ উঠিছে। এতিয়া শিশুকেন্দ্ৰিক শিকন ব্যৱস্থা বুলি ক'লে আমাৰ মনলৈ কি ধাৰণা আহে? আমাৰ মনলৈ এইটোৱেই ধাৰণা আহে যে এই শিকন ব্যৱস্থা এটি শিশুৰ ব্যক্তিগত স্বাধীনতাৰ লগত জড়িত হৈ আছে। অৰ্থাৎ বৰ্তমান শিক্ষা ব্যৱস্থা এটি শিশুক কেন্দ্ৰ কৰিয়েই গঢ় লৈ উঠিছে। শিশুৰ ইচ্ছা, আশা, আকাংক্ষা, ৰুচি, অভিৰুচি ইত্যাদিক লক্ষ্য কৰি শিক্ষাদানৰ বিভিন্ন বিষয়সমূহ আগবঢ়োৱা যায়। গতিকে শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থা শিশুৰ মানসিকতাৰ লগত সংগতি ৰাখি উপস্থাপন কৰা হৈছে আৰু এই শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ জৰিয়তে এটি শিশুৰ ব্যক্তিগত স্বাধীনতাক আশ্ৰয় দিয়াৰ লগতে শিশুটিক বিভিন্ন কৰ্মৰ প্ৰতি আত্মদৃঢ় বিশ্বাস গঢ়ি তুলিবলৈ সক্ষম কৰোৱায়। গতিকে শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাক আমি শিশুৰ সৰ্বাংগীন বিকাশ সাধনৰ ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰোঁ আৰু বৰ্তমান শিকন ব্যৱস্থা শিশুকেন্দ্ৰিক শিকন ব্যৱস্থাৰ ওপৰতে ভিত্তি কৰি নিৰ্ধাৰণ কৰা হৈছে। শিশুকেন্দ্ৰিক শিক্ষাৰ বিভিন্ন ধাৰণাসমূহৰ বিষয়ে তলত আলোচনা কৰা হ'ল। শিশুকেন্দ্ৰিক শিকন প্ৰক্ৰিয়াত শিশু হৈছে মুখ্য বিন্দুস্বৰূপ। এই শিকন ব্যৱস্থাই এটি শিশুৰ আবেগ, সহজাত প্ৰবৃত্তি, বিবেচনা ক্ষমতাৰ বিকাশ সাধন কৰি তোলে। এই ব্যৱস্থাৰ জৰিয়তে শিশুৰ আচৰণৰ বিকাশ সাধন হয়। অহস্তক্ষেপ নীতি অনুসৰণ কৰা হয়। শিশুকেন্দ্ৰিক শিকন ব্যৱস্থাই শিশুৰ জন্মগত প্ৰতিভাসমূহৰ বিকাশ সাধনত স্বাধীনতা প্ৰদান কৰে। শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ মুখ্য বিন্দুস্বৰূপ হিচাপে শিশুসকলকে গণ্য কৰা হয়। গতিকে এনে শিক্ষণ ব্যৱস্থাত শিশুসকলক সক্ৰিয় অংশীদাৰ হিচাপে স্বীকৃতি দিয়া হয় আৰু শিক্ষকজনক কেৱল মাত্ৰ পথ প্ৰদৰ্শক বা এজন ভাল বন্ধু হিচাপে বিবেচিত কৰা হয়, যিজনে শিশুজনক বিভিন্ন দিশসমূহৰ বিষয়ে ইংগিত দিব বা তেওঁলোকক আঙুলিয়াই দিব যে কোনটো দিশত গ'লে কেনেকুৱা ধৰণৰ পৰ্যায়ৰ সন্মুখীন হ'ব বা কোনটো বিষয়ৰ উদ্দেশ্য কেনেকুৱা। কিন্তু এই গোটেইখিনিত এজন শিশুকেই আটাইতকৈ বেছি গুৰুত্ব দিয়া যাব। অৰ্থাৎ শিশুজনে সেই বিষয়টিক কেনেকৈ আঁকোৱালি লৈছে বা শিশুজনক শিক্ষকজনে মনোগ্ৰাহী কৰি তোলাৰ পিছত তেওঁ শিশুৰ লগত জড়িত হৈ থকা বিভিন্ন মতামতসমূহ কেনেকৈ আঁকোৱালি লৈছে বা শিশুটিয়ে পাঠটিৰ ওপৰত কেনেকুৱা ধৰণৰ মতামত দিবলৈ বিচাৰিছে, এই সকলোখিনি উৎসাহিত কৰাৰ দায়িত্ব হ'ল শিক্ষকজনৰ। গতিকে এই শিকন ব্যৱস্থাই সম্পূৰ্ণৰূপে এটি শিশুৰ ব্যক্তি স্বাধীনতাক আশ্ৰয় দিয়ে। গতিকে এই শিকন ব্যৱস্থাৰ লগত জড়িত হৈ আছে শিশুৰ আবেগ, সহজাত প্ৰবৃত্তি, বিচাৰ বিবেচনাৰ ক্ষমতাৰ বিকাশ সাধন ইত্যাদি। এই ব্যৱস্থাৰ জৰিয়তে এটি শিশুৰ আচৰণৰো বিকাশ সাধন কৰা হয়, কিয়নো শিশুটিক কেন্দ্ৰ কৰিয়ে যিহেতু গোটেই শিকন ব্যৱস্থাটো গঢ় লৈ উঠে। গতিকে শিশুটিয়ে হৈছে সক্ৰিয় অংশীদাৰ। এটি পাঠ উপস্থাপন কৰিবলৈ যাওঁতে শিক্ষকজনে তেওঁ কেৱল পথ প্ৰদৰ্শক হিচাপেহে পাঠটি উপস্থাপন কৰিব, কিন্তু গোটেই পাঠটি আয়ত্ত কৰাৰ ক্ষেত্ৰত শিশুজনেই হ'ব মুখ্য বিন্দুস্বৰূপ আৰু এই ক্ষেত্ৰত শিক্ষক আৰু শিশুৰ মাজত এটা ভাল সমন্বয় সাধন হ'ব আৰু যিটো সমন্বয় সাধনৰ জৰিয়তে শিক্ষকজনৰ বিভিন্ন চৰিত্ৰসমূহ শিশুজনৰ ওপৰত প্ৰভাৱান্বিত হ'ব আৰু যাৰ ফলত শিশুজনে সমাজত কেনেকৈ চলিব লাগে বা তেওঁ বিভিন্ন আচাৰ ব্যৱহাৰৰো বিকাশ সাধন হ'ব। গতিকে এই শিক্ষণ ব্যৱস্থাৰ জৰিয়তে এটি শিশুৰ আচৰণৰো বিকাশ সাধন হয়। অহস্তক্ষেপ নীতি এই শিকন ব্যৱস্থাত অনুসৰণ কৰা হয়। অৰ্থাৎ শিক্ষকজনে হস্তক্ষেপ কেতিয়াও নকৰে শিশুজনৰ পাঠদান কাৰ্যসূচীত। শিক্ষকজনে পথ প্ৰদৰ্শক হিচাপে আঙুলিয়াই দিয়াৰ পিছত তেওঁ শিশুটিয়ে কেনেকৈ আয়ত্ত কৰিব সেই বিষয়ত শিক্ষকজনে কেতিয়াও হস্তক্ষেপ কৰিবলৈ নাযায়। শিশুজনক ব্যক্তি স্বাধীনতা দিয়া যাব যে তেওঁ কেনেকৈ বিষয়টি আঁকোৱালি লয় আৰু তাৰ বাবে শিক্ষকজনে বিভিন্ন শিক্ষণ পদ্ধতি অৱলম্বন কৰিব লাগিব বা শিক্ষণীয় সঁজুলি অৱলম্বন কৰিব লাগিব আৰু তাৰ লগতে শিশুটিৰ
মানসিকতাৰ ওপৰতো তেওঁ গুৰুত্ব দিব লাগিব যে শিশুটিয়ে কেনেকৈ বুজিব বা শিশুটিৰ বিভিন্ন সৃষ্টিশীল মনোভাৱসমূহৰ ওপৰতো তেওঁ গুৰুত্ব দিব লাগিব যে কোনটো শিশুক আমি কেনেকৈ মনোগ্ৰাহী কৰি তুলিব পাৰোঁ। অৰ্থাৎ শিক্ষকজনৰ দায়িত্ব হ'ব শিশুটিক পাত্ৰীৰ প্ৰতি মনোগ্ৰাহী কৰি তোলা আৰু তাৰপাছত শিশুটিয়ে কেনেকৈ সেই পাত্ৰীক আঁকোৱালি লয় সেইটো শিক্ষকজনে কেৱল পথ প্ৰদৰ্শক হিচাপে পৰ্যবেক্ষণহে কৰিব, কিন্তু শিশুজনেই হ'ব পাঠদান কাৰ্যসূচীত এক সক্ৰিয় অংশীদাৰ। গতিকে এই শিকন ব্যৱস্থাত অহস্তক্ষেপ নীতি অনুসৰণ কৰা হয়। শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাই শিশুৰ জন্মগত প্ৰতিভাসমূহৰ বিকাশ সাধনত স্বাধীনতা প্ৰদান কৰে। গতিকে বংশগতভাৱে প্ৰত্যেকজন শিশুৱে কিছুমান প্ৰতিভা অৰ্জন কৰি আহে বা আহৰণ কৰি আহে। গতিকে সেই প্ৰতিভাসমূহ কিছুমানৰ লুকাই থাকে আৰু সেই প্ৰতিভা সুপ্ত প্ৰতিভাসমূহক বিকশিত কৰিবলৈ শিক্ষকজনে জানিব লাগিব যে সৃষ্টিশীল মনোভাৱ সম্পন্ন ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন প্ৰতিভাসমূহ কেনেকৈ উদঙাই তুলিব পাৰি বা তেওঁলোকৰ বিভিন্ন প্ৰতিভাসমূহক কেনেকৈ সৎ কামত নিয়োগ কৰিব পাৰি বা এটি পাঠদান কাৰ্যসূচীৰ বিষয়সমূহ বুজাত যাতে উজু হৈ পৰে, এই প্ৰতিভাশালী ছাত্ৰ ছাত্ৰীসকলক কেনেকৈ সেই বিষয়সমূহ শিকাব পাৰিব তাৰ ওপৰত শিক্ষকজনে গুৰুত্ব দিব লাগিব। গতিকে শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ জৰিয়তে যেতিয়া শিক্ষকজনে শিশুকেই এটা শ্ৰেণীকোঠাৰ মুখ্য কেন্দ্ৰবিন্দু হিচাপে গণ্য কৰিব, তেতিয়া নিশ্চয় বা বাৰুকৈয়ে তেওঁ শিশুৰ জন্মগত প্ৰতিভাসমূহ চিনাক্তকৰণ কৰি উলিয়াব পাৰিব আৰু যাৰ ফলত তেওঁ শিশুৰ বিভিন্ন প্ৰতিভাসমূহ বিকাশ সাধন কৰিবলৈ শিক্ষকজন সক্ষম হ'ব। এই শিকনৰ কেন্দ্ৰিক ব্যৱস্থাৰ ফলত শিশুৰ সৃজনীশীল মনোভাৱসমূহৰ বিকাশ সাধন কৰিব পাৰি, সামাজিকভাৱে অংশগ্ৰহণ কৰোৱাই শিশুৰ সামাজিকীকৰণৰ বিকাশ সাধন কৰা হয়, শিশুৰ সক্ৰিয় বা সক্ৰিয় অংশীদাৰ হিচাপে গঢ়ি তোলা হয়, শিশুৰ মনত আত্মদৃঢ় বিশ্বাসৰ ভাৱৰ বিকাশ হয়, শিক্ষকে ইয়াত নিৰীক্ষকৰ ভূমিকা পালন কৰে আৰু শিশুৱে নিজে নিজে শিকে। এই শিকনত শিশুৱে নিজৰ অভিজ্ঞতাৰ পৰা জ্ঞান আহৰণ কৰে। গতিকে শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ জৰিয়তে এটি শিশুৰ বিভিন্ন সৃষ্টিশীল মনোভাৱসমূহ বিকশিত হ'বলৈ সক্ষম হয়। অৰ্থাৎ শিক্ষকজনে যেতিয়া এটি শিশুক ব্যক্তিগত স্বাধীনতা প্ৰদান কৰিব, তেতিয়া নিশ্চয় প্ৰতিজন শিশুৰ বিভিন্ন লুকাই থকা প্ৰতিভাসমূহ বাহিৰলৈ আহিব আৰু যাৰ ফলত যোনবোৰ শিশু সৃষ্টিশীল মনোভাৱ সম্পন্ন তেওঁলোকে তেওঁলোকৰ বিভিন্ন ন ন চিন্তা বা নৱলব্ধ জ্ঞানৰ জৰিয়তে বিষয়সমূহ আয়ত্ত কৰাৰ লগতে তেওঁলোকৰ বিচাৰ বিবেচনা শক্তিৰে সমাজক এক নতুন দিশ দিবলৈ সক্ষম হ'ব। যিহেতু শিশুসকল ভৱিষ্যতৰ নাগৰিক, গতিকে শিশুকেন্দ্ৰিক শিকন ব্যৱস্থাই এই নাগৰিকসকলক এক শক্তিশালী ৰূপে গঢ়ি তুলিবলৈ সক্ষম হৈছে আৰু এই শিকন ব্যৱস্থাৰ জৰিয়তে শিশুসকলক সামাজিকভাৱে অংশগ্ৰহণ কৰোৱা যায় আৰু যাৰ ফলত শিশুৰ মনত সামাজিকীকৰণৰ প্ৰতি বিভিন্ন ভাৱৰ উদাৰ ভাৱৰ সৃষ্টি হ'বলৈ ধৰে, তেওঁলোকে বিভিন্ন নৈতিকতাৰ জ্ঞান ল'বলৈ সক্ষম হয়। বৰ্তমান যান্ত্ৰিক যুগত মানুহবোৰ ইমানেই ব্যস্ত হৈ পৰিছে যে নৈতিকতাৰ মূল্য হেৰাই পেলাইছে। গতিকে এই ক্ষেত্ৰত শিশুকেন্দ্ৰিক শিকন ব্যৱস্থাৰ জৰিয়তে শিক্ষকজনে যদি শিশুসকলৰ মনত সামাজিকীকৰণৰ ভাৱ জাগ্ৰত কৰিব পাৰে বা শিশুসকলক সমাজৰ বিভিন্ন কাম কাজত অংশগ্ৰহণ কৰাব পাৰে আৰু সেই কাম কাজবোৰ পাঠ্যপুথি জড়িত যদি হয় তেওঁলোকে, তেতিয়া শিশুবোৰে পাঠ্যক্ৰমৰ বিষয়সমূহ আয়ত্ত কৰাৰ লগতে সমাজৰ সক্ৰিয় অংশীদাৰ হিচাপে সমাজৰ বিভিন্ন আচাৰ ব্যৱহাৰ ৰীতি নীতি পৰম্পৰা বা নৈতিকতাৰ প্ৰমূল্যবোধ সকলোবোৰ শিকিবলৈ সক্ষম হ'ব, যাৰ ফলত এটি শিশুৰ সামাজিকীকৰণৰ বিকাশ সাধন হ'বলৈও সক্ষম হ'ব। গতিকে এই শিশুকেন্দ্ৰিক শিকন ব্যৱস্থাৰ জৰিয়তে এটি শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰিব পাৰি, তেওঁলোকৰ সামাজিক সাংস্কৃতিক বা তেওঁলোকৰ ৰাজনৈতিক ধৰ্মীয় ইত্যাদি বিভিন্ন দিশসমূহ বিকশিত কৰি তুলিব পাৰি আৰু ইয়াৰ লগতে এটি শিশুক যেতিয়া ব্যক্তিগত স্বাধীনতা প্ৰদান কৰা হয় তেতিয়া শিশুজনে যিকোনো বিষয় শিকিবলৈ যাওঁতে অতি আনন্দৰে বা অতি মনোগ্ৰাহী স্বভাৱেৰে সেই বিষয়টিক গ্ৰহণ কৰিবলৈ ল'ব। গতিকে এই শিশুকেন্দ্ৰিক শিকন ব্যৱস্থাৰ জৰিয়তে বৰ্তমান শিক্ষা ব্যৱস্থাই বহুতখিনি উন্নতি সাধন কৰিবলৈ সক্ষম হৈছে আৰু এই শিকন ইতিমধ্যে কোৱাই গৈছে যে এই শিকন ব্যৱস্থাত শিশুটিক সক্ৰিয় অংশীদাৰ হিচাপে বিবেচনা কৰা হয়, যাৰ ফলত শিশুৰ মনত আত্মদৃঢ় বিশ্বাসৰ ভাৱৰ বিকাশ সাধন হ'বলৈ সক্ষম হয়
আৰু ইয়াত শিক্ষকজন কেৱল নিৰীক্ষক হিচাপেহে গণ্য কৰা হয়। তেওঁ কেৱল পৰ্যবেক্ষণহে কৰে, কিন্তু বাকী শিশুসকলে নিজে নিজে শিকে। শিশুসকলে বিভিন্ন দলত ভাগ হৈ শিকে বা শিশুসকলে বিভিন্ন নিজকে নিজে কিছুমান ব্যক্তিগত কৰ্মত লিপ্তৰ জৰিয়তেও বিভিন্ন বিষয়সমূহ শিকে। গতিকে শিশুবোৰে নিজৰ অভিজ্ঞতাৰ জৰিয়তে নতুন সূচনা ল'বলৈ সক্ষম হয় বা তেওঁলোকে বিভিন্ন ধৰণৰ কনচেপ্ট ফৰ্মেশ্যন কৰিবলৈ সক্ষম হয়। গতিকে এই শিশুকেন্দ্ৰিক শিকণ ব্যৱস্থাই এটি শিশুক যুক্তিবাদী কৰি তুলিবলৈ সক্ষম কৰায় আৰু ইয়াৰ লগতে শিশুটিক বিভিন্ন বিচাৰ বিবেচনা কৰিবলৈ যোগ্যতা কৰায় বা তেওঁলোকক সক্ষম কৰায় আৰু শিশুটিক আত্মদৃঢ় বিশ্বাসৰ পথলৈ নিবলৈ সক্ষম কৰায় এই শিশুকেন্দ্ৰিক শিকণ ব্যৱস্থাই। আৰু এই আটাইতকৈ গুৰুত্বপূৰ্ণ কথা হৈছে যে এটা শ্ৰেণীকোঠাত বিশৃংখলতা বজাই ৰাখিবলৈ হ'লে শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত এক বন্ধুত্বপূৰ্ণ সম্পৰ্ক গঢ়ি উঠিব লাগিব আৰু এই শিশুকেন্দ্ৰিক শিকণ ব্যৱস্থাৰ জৰিয়তে সেইটো সম্ভৱপৰ হৈ উঠিছে। আৰু এই শিকণত শিশুবোৰে নিজে নিজে শিকে যিহেতু, গতিকে শিশুবোৰে নিজৰ বাস্তৱিকতাৰ অভিজ্ঞতাৰ পৰা হওক বা তেওঁলোকৰ নিজে দৈনন্দিন কৰ্মৰাজিত কেনেকুৱা ধৰণৰ অভিজ্ঞতাৰ সন্মুখীন হৈ উঠিছে সেই সকলোবোৰ অভিজ্ঞতা তেওঁলোকে পাঠ্যক্ৰমৰ বিষয়ৰ লগত সংগতি ৰাখাই শিকিবলৈ বিচাৰে। গতিকে শিশুকেন্দ্ৰিক শিকণ ব্যৱস্থাই সংহত পাঠ্যক্ৰমক আঁকোৱালি লৈছে যে এটি বিষয় অকল এটা বিষয় বা ইংৰাজীয়েই হওক বা অসমীয়াই হওক বা সমাজ বিজ্ঞানেই হওক বা বিজ্ঞানেই হওক বা গণিতেই হওক, এটি বিষয় কেতিয়াও অকল এটা বিষয়ৰ লগতে জড়িত হৈ নাথাকে। এই বিষয়ৰ লগত অন্যান্য বিষয়সমূহো জড়িত হৈ থাকে আৰু এই শিশুকেন্দ্ৰিক শিকণ ব্যৱস্থাই এক সংহত পাঠ্যক্ৰমৰ বিভিন্ন বিষয়সমূহ শিশুসকলক অতি উজুভাৱে বুজাই তুলিবলৈ সক্ষম হৈছে। এই শিকণত শিক্ষকজন এজন বন্ধু পথ প্ৰদৰ্শক হিচাপে বিবেচিত কৰা হয়। এই বিষয়ে ইতিমধ্যে আলোচনা কৰাই গৈছে যে শিক্ষকজনে কেৱল পৰ্যবেক্ষণহে কৰিব বা নিৰীক্ষণ কৰিব, বাকী সকলোখিনি ছাত্ৰ ছাত্ৰীসকলে নিজে নিজে কৰিব তেওঁলোকৰ অভিজ্ঞতাৰ লগত সম্পৰ্ক বজাই ৰাখি। এই শিকণত শিশুৰ আত্মসন্মানৰ ওপৰত গুৰুত্ব আৰোপ কৰা হয়। শিশুসকলে যিহেতু প্ৰতিটো কৰ্ম নিজে কৰিবলৈ আগবাঢ়ি আহে, গতিকে তেওঁলোকৰ প্ৰতিটো কৰ্মক উৎসাহ উদ্দীপনাৰে আঁকোৱালি ল'ব লাগিব শিক্ষকজনে। তেওঁলোকৰ জেগা আত্মবিশ্বাস ভাঙি নপৰে সেই বিষয়েও শিক্ষকজনে গুৰুত্ব দিব লাগিব। শিশুৰ মনত আগ্ৰহ সৃষ্টি কৰাত সহায়ক হয়। যেতিয়া শিশুসকলক ব্যক্তি স্বাধীনতা প্ৰদান কৰা যাব বা পুৰণি ধৰণে পঢ়োৱা শিক্ষা ব্যৱস্থাৰ পৰা ফালৰি কাটি আহি শিক্ষকজনে যেতিয়া এজন মেণ্টৰ হিচাপে অৰ্থাৎ পথ প্ৰদৰ্শক হিচাপে শিশুসকলক নিৰীক্ষণ কৰি বিভিন্ন বিষয়সমূহ তেওঁলোকৰ আগত উপস্থাপন কৰিব, তেতিয়া শিশুবোৰে অতি আগ্ৰহেৰে প্ৰতিটো বিষয় আঁকোৱালি ল'বলৈ সক্ষম হ'ব। যদিও শিক্ষকজন নিৰীক্ষকৰ ভূমিকা পালন কৰিব, কিন্তু তথাপি তেওঁ বিভিন্ন শিকণ সঁজুলি হওক বা শিক্ষণ পদ্ধতি হওক ব্যৱহাৰ কৰিব লাগিব যাতে শিশুসকলক তেওঁ মনোগ্ৰাহী কৰি তুলিব পাৰে। আৰু শিশুসকল মনোগ্ৰাহী হোৱাৰ পিছতহে তেওঁলোকে ব্যক্তি স্বাধীনতাক গুৰুত্ব দিব। গতিকে শিক্ষকজনে পথ প্ৰদৰ্শক বা নিৰীক্ষকৰ ভূমিকা পালন কৰিবলৈ যাওঁতে শিশুসকলৰ ব্যক্তি স্বাধীনতা যাতে বিপথে পৰিচালিত নহয় তাৰ প্ৰতিও গুৰুত্ব দিব লাগিব। তেতিয়াহে শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ প্ৰধান উদ্দেশ্যসমূহ ফলপ্ৰসূ হ'বলৈ সক্ষম হ'ব। এই শিক্ষণ ব্যৱস্থাই শিশুৰ মুক্ত বিচাৰ আৰু মুক্ত মনক অগ্ৰাধিকাৰ দিয়ে। গতিকে এই শিক্ষণ ব্যৱস্থাৰ জৰিয়তে এটি শিশুৰ মনোগ্ৰাহী কৰি তুলিবলৈ অতি সহজ হৈ পৰে। শিশুকেন্দ্ৰিক শিক্ষাৰ লগত জড়িত বিভিন্ন ধাৰণাসমূহৰ বিষয়ে তলত আলোচনা কৰা হ'ল। ৰুছোৱে মত পোষণ কৰিছিল যে শিশুৰ শিক্ষাৰ প্ৰকৃতি অনুসৰি হ'ব লাগে, শিশুক শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত সম্পূৰ্ণ স্বাধীনতা প্ৰদান কৰিব লাগে আৰু কোনো ধৰণৰ কঠোৰ শাসন থাকিব নালাগে। শিক্ষাবিদ ৰুছোৱে কৈছে যে শিশুৰ শিক্ষা প্ৰকৃতি অনুসৰি হ'ব লাগে, শিশুক শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত সম্পূৰ্ণ স্বাধীনতা প্ৰদান কৰিব লাগে। অৰ্থাৎ তেওঁ ইয়াকেই ক'ব বিচাৰিছে যে এটি শিশুৰ সৰ্বাংগীন বিকাশ সাধন কৰিবলৈ হ'লে শিশুজনক মুক্ত স্বাধীনতা দিব লাগিব, তেওঁ নিজে শিকিবলৈ বাধ্য কৰাব লাগিব, তেওঁ যাতে নিজে ভুল কৰি নিজে সেই ভুলবোৰ শুধৰাই এটা সঠিক সিদ্ধান্ত ল'বলৈ সক্ষম হয়। গতিকে শিশুক মুক্ত আকাশৰ তলত এৰি দিবলৈ এই শিক্ষাবিদজনে কৈছে যাতে শিশুসকলে নিজে নিজৰ চৌপাশৰ অৱস্থা বা নিজৰ চাৰিওফালে সংগঠিত বিভিন্ন ঘটনাসমূহ শিকি বুজি বা বিভিন্ন শিকিবলৈ যাওঁতে তেওঁলোকে যিবোৰ ভুল কৰে সেই ভুলবোৰ শুধৰণি কৰি তেওঁলোকে যাতে এটা সঠিক সিদ্ধান্ত ল'বলৈ সক্ষম হয় বা তেওঁলোকে জীৱনৰ যিকোনো ক্ষেত্ৰত ভৱিষ্যতলৈ যাতে বিপদৰ সন্মুখীন নহয় সেই বিষয়ে তেওঁলোকে সক্ষম হ'ব কেতিয়া,
যেতিয়া তেওঁলোকক মুক্তভাৱে এৰি দিয়া যাব। গতিকে এই শিক্ষাবিদজনে কৈছে যে শিশুৰ শিক্ষা প্ৰকৃতি অনুসৰি হ'ব লাগে, শিশুক শিক্ষা গ্ৰহণৰ ক্ষেত্ৰত সম্পূৰ্ণ স্বাধীনতা প্ৰদান কৰিব লাগে আৰু কোনো ধৰণৰ কঠোৰ শাসন ব্যৱস্থা থাকিব নালাগে, তেতিয়াহে এটি শিশুৰ সৰ্বাংগীন বিকাশ সাধন হ'ব। ইয়াৰ উপৰিও পেষ্টালজিয়ে কৈছে যে শিক্ষকজনে শিশুৰ মানসিক অৱস্থাটো ভালদৰে বুজিব লাগে আৰু সেইমতে শিক্ষা প্ৰদান কৰিব লাগে। শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থা কেতিয়া কাৰ্যকৰী হ'ব? যেতিয়া শিশুটিক মনোগ্ৰাহী কৰি তুলিব পৰা যাব আৰু মনোগ্ৰাহী কৰি তুলিবলৈ যাওঁতে শিক্ষকজনে শিশুৰ মানসিক অৱস্থাটো ভালদৰে বুজিব লাগিব যে শিশুৰ মনত কি অন্তৰ্নিহিত হৈ আছে, তেওঁ কি বিচাৰিছে, তেওঁৰ ইচ্ছা অনুভূতি বা আশা আকাংক্ষা কিহৰ লগত জড়িত হৈ আছে, এটি শিশুৱে কি কৰি ভাল পায় ইত্যাদি সকলোখিনি বিষয় শিক্ষকজনে সৰ্বপ্ৰথমে জানি উলিয়াব লাগিব আৰু জনাৰ পিছত সেইমতে তেওঁ পাঠ পৰিকল্পনা যুগুত কৰিব লাগিব আৰু সেই পাঠ পৰিকল্পনা তেওঁ যেতিয়া উপস্থাপন কৰিব বিভিন্ন শিক্ষণীয় পদ্ধতিয়ে হওক বা শিকণ সঁজুলিৰ জৰিয়তে, তাৰ পাছতহে এটি শিশুক তেওঁ মনোগ্ৰাহী কৰি তুলিবলৈ সক্ষম হ'ব আৰু মনোগ্ৰাহী কৰি তোলাৰ পিছতহে এই শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থা ফলপ্ৰসূ হ'ব বা কাৰ্যকৰী হ'ব। কাৰণ শিশুৰ মানসিক অৱস্থা বুজি উঠাৰ পিছতহে শিশুটিক মনোগ্ৰাহী কৰি তুলিব পৰা যাব আৰু তেতিয়াহে শিশুটিক শিক্ষা প্ৰদান কৰিবলৈ শিক্ষকজন সক্ষম হ'ব। গতিকে প্ৰেষ্টালজিৰ মতে শিক্ষকজনে শিশুৰ মানসিক অৱস্থাটো বুজিব লাগিব আৰু সেইমতে শিক্ষা প্ৰদান কৰিব লাগিব। অন্য এজন দাৰ্শনিকে কৈছে যে হাৰ্বাৰ্টৰ মতে শিশুৰ শিক্ষাৰ ক্ষেত্ৰত আগ্ৰহক গুৰুত্ব দিয়াটো প্ৰয়োজনীয়, অৰ্থাৎ শিশুৰ আগ্ৰহক প্ৰধান গুৰুত্ব দিয়াটো উচিত। এটি পাঠদান কৰিবলৈ যাওঁতে বিষয়বস্তুলৈ যোৱাৰ আগত শিশুটিৰ আগ্ৰহক সৰ্বপ্ৰথমে শিক্ষকজনে গুৰুত্ব দিয়া উচিত, কিয়নো শিশুজনৰ আগ্ৰহক যেতিয়া গুৰুত্ব দিব শিক্ষকজনে তেতিয়াহে শিশুটিয়ে শিক্ষকজনৰ বিষয়বস্তুক আঁকোৱালি ল'ব, অৰ্থাৎ অতি আগ্ৰহেৰে আঁকোৱালি ল'বলৈ সক্ষম হ'ব। গতিকে শিশুৰ সৰ্বাংগীন বিকাশৰ বাবে বৰ্তমান যোনটো শিক্ষা ব্যৱস্থা কাৰ্যকৰী হৈ আছে, অৰ্থাৎ শিশুকেন্দ্ৰিক শিকণ ব্যৱস্থা, এই শিশুকেন্দ্ৰিক শিকণ ব্যৱস্থাৰ জৰিয়তে এজন শিক্ষকে এটি শিশুৰ ব্যক্তিগত স্বাধীনতাক আশ্ৰয় দি তেওঁৰ বিভিন্ন দিশসমূহ বিকশিত কৰি তুলিবলৈ সক্ষম হয় আৰু শিশুৰ ব্যক্তি স্বাধীনতাক আশ্ৰয় দিয়া হেতুকে শিশুৰ বিভিন্ন প্ৰতিভাসমূহ লুকাই থকা বিভিন্ন প্ৰতিভাসমূহ শিক্ষকজনে জানিবলৈ সক্ষম হয় আৰু ইয়াৰ বাবে শিক্ষকজন প্ৰশিক্ষণপ্ৰাপ্ত হ'ব লাগিব। কাৰণ শিশুৰ মানসিকতা বুজিবৰ বাবে শিক্ষকজনৰ মনোবিজ্ঞানৰ জ্ঞান থাকিব লাগিব। ইয়াৰ উপৰিও শিশুক মুক্ত আকাশৰ তলত এৰি দিলেহে এই শিকণ ব্যৱস্থাৰ কাৰ্যকৰী হ'ব, কিয়নো এই শিকণ ব্যৱস্থাৰ মুখ্য কেন্দ্ৰবিন্দু হিচাপে শিশুটিক গণ্য কৰা হৈছে আৰু শিশুটিৰ ব্যক্তি স্বাধীনতাক যিহেতু গুৰুত্ব দিয়া হৈছে এই শিকণ ব্যৱস্থাৰ জৰিয়তে, গতিকে এটি শিশুক নিজে অভিজ্ঞতা অৰ্জন কৰিবলৈ শিক্ষকজনে তেওঁক এৰি দিবলৈ লাগিব আৰু কোনো ধৰণৰ কঠোৰ শাসন ব্যৱস্থা এই শিকণ ব্যৱস্থাত কাৰ্যকৰী নহয়। গতিকে এই শিকণ ব্যৱস্থাৰ জৰিয়তে এটি শিশুৰ আত্মদৃঢ় বিশ্বাস গঢ়ি তুলিব পাৰি আৰু এই আত্মদৃঢ় বিশ্বাসৰ জৰিয়তে এটি শিশুৱে বিভিন্ন অভিজ্ঞতা অৰ্জন কৰিবলৈ সক্ষম হয় আৰু তাৰ লগতে শিশুটিৰ সৰ্বাংগীন বিকাশ সাধন হ'বলৈ সক্ষম হয়। গতিকে প্ৰাথমিক পৰ্যায়ত প্ৰত্যেকজন শিক্ষকে পথ প্ৰদৰ্শক বা নিৰীক্ষকৰ ভূমিকা পালন কৰি এটি শিশুক বিভিন্ন দিশত বিকশিত কৰি তুলিবলৈ তেওঁক প্ৰশিক্ষণ দিয়া উচিত আৰু এই শিকণ ব্যৱস্থা যিহেতু শিক্ষকজন এজন নিৰীক্ষকৰ ভূমিকা পালন কৰে, গতিকে শিশুসকলক সক্ৰিয় অংশীদাৰ হিচাপে ৰাখি শিশুৰ যাতে ব্যক্তি স্বাধীনতাক বিপথে পৰিচালিত নহয় সেই ফাললৈ লক্ষ্য ৰাখিহে শিক্ষকজনে এই শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থা কাৰ্যকৰী কৰা উচিত। শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থা যিহেতু শিশুৰ লগত জড়িত হৈ আছে, গতিকে প্ৰত্যেকজন শিক্ষকে শিশুৰ ৰুচি অভিৰুচি ইচ্ছা আকাংক্ষাক প্ৰতিটো ক্ষেত্ৰতে উৎসাহ দি আগুৱাই নিব লাগিব আৰু শিশুসকলক যেতিয়া ব্যক্তি স্বাধীনতা প্ৰদান কৰা হয় তেতিয়া শিক্ষকজনৰ প্ৰধান কৰ্তব্য হ'ব সেই ব্যক্তি স্বাধীনতাক ধনাত্মক দিশে যাতে গতি লয় আৰু সেই ব্যক্তি স্বাধীনতা দিওঁতে শিক্ষকজনে পাঠদানৰ
পাঠ পৰিকল্পনাৰ বিভিন্ন বিষয়সমূহ শিশুসকলক দিবলৈ সক্ষম হ'ব লাগিব। কাৰণ ব্যক্তি স্বাধীনতাৰ উদ্দেশ্য এইটো নহয় যে শিশুসকলে অকল নিজৰ ইচ্ছামতেই সকলো কৰিব। শিশুসকল প্ৰাথমিক বিদ্যালয়লৈ আহে আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিবৰ বাবে। গতিকে এই আনুষ্ঠানিক শিক্ষা শিক্ষকসকলে দিবলৈ যাওঁতে ব্যক্তি স্বাধীনতাক আশ্ৰয় দি তেওঁলোকক যাতে যোনখিনি প্ৰাথমিক শিক্ষাৰ প্ৰয়োজনীয়তা যে লিখন পঠন লিখন কথন বা বিভিন্ন ধৰণৰ শিক্ষাৰ লগত জড়িত যোনখিনি বেছিক এডুকেশ্যন সেই সকলোখিনি যাতে শিশুসকলে লাভ কৰিবলৈ সক্ষম হয় তাৰ ওপৰত শিক্ষকজনে গুৰুত্ব দিব লাগিব। গতিকে তেওঁ পথ প্ৰদৰ্শকৰ ভূমিকা পালন কৰিবলৈ যাওঁতে বিভিন্ন দিশ নিৰীক্ষণ কৰিব লাগিব। শিশুটিৰ ব্যক্তি স্বাধীনতা বিপথে যাতে পৰিচালিত নহয় তাৰ প্ৰতিও লক্ষ্য ৰাখিব লাগিব। আৰু ইয়াৰ লগতে যোনটো সাৰ্বজনীন প্ৰাথমিক শিক্ষা সেই শিক্ষাৰ বিভিন্ন উদ্দেশ্যসমূহ যাতে কাৰ্যকৰী হয় তাৰ ওপৰতো তেওঁ গুৰুত্ব দিব লাগিব। শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ মাজত গভীৰ বন্ধুত্ব বা গভীৰ সম্পৰ্ক স্থাপন কৰিবলৈ যাওঁতে শিক্ষকজনে শিশুৰ আগ্ৰহক আশ্ৰয় দি শিশুৰ প্ৰতিটো আগ্ৰহ যাতে ধনাত্মক দিশে আগুৱাই লৈ যাব পাৰে তাৰ প্ৰতি তেওঁ নিৰীক্ষণ দিব লাগিব। আৰু শিশুসকল যিহেতু ভৱিষ্যতৰ নাগৰিক গতিকে প্ৰত্যেকজন শিশুৰ যি ইচ্ছা আশা আকাংক্ষা সেই সকলোখিনিক যাতে শিক্ষকজনে বুজি লৈ তেওঁলোকক বুজাই দিব পাৰে যে তোমালোকৰ এনেকুৱা ধৰণৰ ইচ্ছা বা আকাংক্ষাবোৰ থাকিলে ভৱিষ্যতলৈ এনেকুৱা ধৰণৰ কৰ্মসূচী কৰিব পাৰিবা বা তেওঁলোকক বিভিন্ন ক্ষেত্ৰত আগ্ৰহ জন্মাবলৈ শিক্ষকজন ইচ্ছুক হ'ব লাগিব। গতিকে শিক্ষকজনে যদিও নিৰীক্ষকৰ ভূমিকা পালন কৰে তেওঁ নিৰীক্ষকৰ দায়িত্ব পালন কৰিবলৈ যাতে তেওঁ নিজেও সক্ৰিয় হৈ থাকিব লাগিব। আৰু শিশুসকল যিহেতু এই শিক্ষণ ব্যৱস্থা সক্ৰিয় অংশীদাৰ হিচাপে গ্ৰহণ কৰা হৈছে কিন্তু শিক্ষকসকলে নিজকে সক্ৰিয় অংশীদাৰ হিচাপে তেওঁলোকেও নিজকে গ্ৰহণ কৰিব লাগিব। কিয়নো শিক্ষকসকল নিৰীক্ষকৰ ভূমিকা পালন কৰে আৰু শিশুবোৰ যিহেতু এটা শূন্য মগজুলৈ প্ৰাথমিক পৰ্যায়লৈ আহে বিভিন্ন কথা শিকিবলৈ আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰিবলৈ তেওঁলোকে বিদ্যালয়লৈ আহে। গতিকে সেই শূন্য মগজুটো যাতে বিপথে পৰিচালিত নহয় তাৰ ওপৰত শিক্ষকসকলে বিশেষ গুৰুত্ব দিয়াটো উচিত। গতিকে শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ বিভিন্ন উদ্দেশ্যসমূহ কাৰ্যকৰী কৰিবলৈ যাওঁতে সৰ্বপ্ৰথমে শিক্ষকজনে শিশুৰ মানসিকতাক বুজি উঠিব লাগিব আৰু তাৰ পাছত শিক্ষকজনে তেওঁলোকৰ মানসিকতাক বুজি উঠি তেওঁলোকৰ বিভিন্ন ইচ্ছা আশা আকাংক্ষা বা ব্যক্তিৰ স্বাধীনতাক উৎসাহ দি তেওঁলোকক বিভিন্ন দলগত কাৰ্যসূচীতেই হওক বা ব্যক্তিৰ স্বাধীনতাৰ লগত জড়িত নিজৰ কৰ্মৰাজিতেই হওক লিপ্ত কৰাব লাগিব বা বিভিন্ন গঠনমূলক কাৰ্যত তেওঁলোকক নিয়োগ কৰাই পাঠ পৰিকল্পনাসমূহ উপস্থাপন কৰিবলৈ তেওঁ সক্ষম হ'ব লাগিব যাতে শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থাৰ জৰিয়তে সাৰ্বজনীন প্ৰাথমিক শিক্ষাৰ বিভিন্ন উদ্দেশ্যসমূহ কাৰ্যকৰী হ'বলৈ সক্ষম হয়। যাতে 6-14 বয়সৰ সকলো শিশুৱে এই সাৰ্বজনীন প্ৰাথমিক শিক্ষা ল'বলৈ সক্ষম হয় তেওঁলোকে যাতে লিখিবলৈ পঢ়িবলৈ আৰু ক'বলৈ বা এখন সমাজত কেনেকৈ চলিব লাগে সেই সকলোখিনি তেওঁলোকে শিকিবলৈ সক্ষম হৈ উঠে। গতিকে শিশুকেন্দ্ৰিক শিক্ষণ ব্যৱস্থা ব্যক্তিৰ স্বাধীনতাক গুৰুত্ব দিবলৈ যাওঁতে যাতে সমাজখন বিপথে পৰিচালিত নহয় তাৰ ওপৰত শিক্ষকসকলে এক সক্ৰিয় নিৰীক্ষকৰ ভূমিকা গ্ৰহণ কৰাটো উচিত। ধন্যবাদ।